Hello students, আজি মই আগন্তুক HSLC 2023 এক্সামৰ বাবে ITeS বিষয়ৰ কেইটামান প্ৰেক্টিকেল বিষয় আলোচনা কৰিবলৈ ওলাইছো। সো যেহেতু তোমালোকৰ প্ৰেক্টিকেল এক্সাম আছে 25th ফেব্ৰুৱাৰীত আৰু তোমালোকৰ বহুতে মোক ৰিকুৱেষ্ট কৰি আছিলা যে প্ৰেক্টিকেল টপিকবোৰ তোমালোকে ভালদৰে বুজি পোৱা নাই বা কি আহিব তোমালোকে ভালকৈ আইডিয়া পোৱা নাই কি প্ৰেক্টিস কৰিব লাগিব। সো সেইভাবে মই ভাবিলো যে প্ৰেক্টিকেল টপিকৰ ওপৰত মই কেইটামান ভিডিও বনাই দিও আৰু ইয়াৰ আগতে মোৰ চেনেলত তোমালোকৰ ক্লাস 10 ৰ সিলেবাসৰ word processing software অৰ্থাৎ MS Word ৰ দুটা টপিক মই অলৰেডি আলোচনা কৰিছোৱে যে creating and modifying style in MS Word number 1 আৰু creating table of contents অৰ্থাৎ সূচীপত্ৰ in MS Word এই দুটা টপিক MS Word ত মোৰ চেনেলত আছে তোমালোকে MS Word ৰ প্লেলিষ্টৰ পৰা তোমালোকে চাই ল'ব পাৰা। সেইভাবে word processing software অৰ্থাৎ MS Word ৰ এই দুটা টপিক মই আলোচনা নকৰো তোমালোকে তাৰ পৰা চাই ল'বা বিচাৰি যদি নোপোৱা মই ডেসক্ৰিপচনত এই ভিডিও দুটাৰ লিংকও দি দিম তোমালোকে তাৰ পৰা চাই ল'বা। আৰু তোমালোকৰ MS Word ৰ আৰু এটা টপিক লাগিব আৰু হেতু হ'ল তোমাৰ creating templates in MS Word যেটো আমি MS Word ৰ টেমপ্লেট বনাও এই টপিকটো তোমালোকৰ লাগিব word processing software। তো তোমালোকৰ কিতাপত LibreOffice Writer বুলি আছে অৰ্থাৎ হেতু word processing software আছে কিন্তু তোমালোকৰ এক্সামত সফটওয়্যাৰ পাৰ্টিকুলাৰলি মেনশন কৰি দিয়া নাথাকে word processing বুলি সফটওয়্যাৰ দিয়া থাকিব তোমালোকে MS Word ইউজ কৰিবা যেটো এটা বহুলভাৱে ব্যৱহৃত সফটওয়্যাৰ সো আমি ইয়াতে MS Office টো ইউজ কৰিম স্প্ৰেডশীটতে হওক বা word processing softwareতে হওক আমি MS Office টো ইউজ কৰিম যেহেতু তোমালোকে এইটো যদি MS Office টো ব্যৱহাৰ কৰি তোমালোকে ইয়াতে প্ৰেক্টিকেল টপিকবোৰ শিকা তেতিয়ালে তোমালোকৰ পিছতো কামত আহিব আৰু এক্সামত তোমালোকৰ পাৰ্টিকুলাৰলি মেনশন কৰি তোমালোকক LibreOffice সফটওয়্যাৰ ইউজ কৰিব তেনেকে দিয়া নহয় স্প্ৰেডশীট বুলি দিয়া থাকিব আৰু word processing software বুলি দিয়া থাকিব তো তোমালোকে word processing ৰ কামখিনি তোমালোকে MS Word তে কৰিবা আৰু স্প্ৰেডশীটৰ কামখিনি তোমালোকে MS Excel ত কৰিলেও হ'ব। সো আজিৰ ভিডিওটিত মই 3 নম্বৰ টপিক যেটো MS Word ৰ যেটো লাষ্ট টপিক MS Word ৰ ক্ৰিয়েটিং টেমপ্লেট বনোৱাটো আজি আমি চাম। এইটোৰ ওপৰত মোৰ চেনেলত ভিডিও নাই সো এটো আমি চাম যে টেমপ্লেট কিদৰে বনাব পাৰি। সো আমি প্ৰথমতে ইয়াৰ বাবে MS Word উলাই ল'ব লাগিব সো আহা MS Word টো আমি উলাই লওঁ MS Word উইন্ডোৰ ভিতৰত যাওঁ সো মই ইয়াতে MS Word উইন্ডোটো ওপেন কৰি লৈছো আমি ইয়াতে টেমপ্লেট বনাম সো আগতে আমি জানি লওঁ আহা টেমপ্লেট বুলিলে কি বুজো সো টেমপ্লেট হ'ল এটা ফৰমেট আমি যিকোনো টপিকৰ ওপৰত ফৰমেট বনাব পাৰো যেনেকৈ আমি বায়োডাটাৰ ফৰমেট এখন বনাব পাৰো বা ক্যাশ মেমৰ বনাব পাৰো বা ৰিসিপ্টৰ বনাব পাৰো বা সাৰ্টিফিকেটৰ বনাব পাৰো এনেকৈ টেমপ্লেট বনাই থৈ আমি কি কৰিব পাৰো সেই টেমপ্লেটটো আমি বাৰে বাৰে ইউজ কৰি থাকিব পাৰো সো আমি টাইম সেভিংৰ কাৰণে মেইনলি আমি টেমপ্লেটটো বনাও তেতিয়া আমি কি হয় এবাৰ বনাই পেলে আমি বাৰে বাৰে এটো আমি বেলেগৰ কাৰণে আমি ইউজ কৰি থাকিব পাৰো সো সেইভাবে আমি টেমপ্লেটটো বনাম। সো আহা আমি চাই লও যে টেমপ্লেট কিমান ধৰণে আমি বনাব পাৰো সো টেমপ্লেট ফাৰ্স্ট আমি দুই প্ৰকাৰে বনাব পাৰো ইয়াতে সো আমি যেটা ফাইলত ক্লিক কৰিম আৰু যেটা আমি নিউ যাম তেতিয়া সো ইয়াতে তোমালোকে দেখিছা ইয়াতে অফিস বুলি অৰ্থাৎ MS অফিসত আমাৰ ৰেডিমেড কিছুমান টেমপ্লেট থাকে অৰ্থাৎ ইনবিল্ট টেমপ্লেট কিছুমান আমাক দিয়ে যাৰ পৰা আমি ক্লিক কৰি আমি সিলেক্ট কৰি আমি টপিক অনুসৰি আমি তাৰ পৰা চুজ কৰি আমি বনাব পাৰো টেমপ্লেট যিকোনো এটা টপিকৰ ওপৰত সো তোমালোকে লেটাৰ লাগিলে লেটাৰ তুমি এটো ল'ব পাৰা ৰিজিউম অৰ্থাৎ বায়োডাটা লাগিলে এটো ল'ল সাপোজ মই এটোৱে ক্লিক কৰি দিলো সো ইয়াতে আহি গল ইয়াতে বায়োডাটাৰ টেমপ্লেটটো ৰেডিমেড আছে যেতে জাস্ট যিজনৰ কাৰণে বনোৱা হৈছে তেওঁৰ মাত্ৰ ডাটাখিনি ভৰালে হ'ল যেনেকৈ টাইপ ইওর ইমেইল সো হে মানুহজনৰ ইমেইল টাইপ কৰিব লাগিব টাইপ ইওর এড্ৰেছ সো হে মানুহজনৰ এড্ৰেছ যাৰ বায়োডাটা বনোৱা হ'ব সো গোটেইখিনি ইয়াতে দিয়া আছে যে কি এন্টাৰ কৰিব লাগে জাস্ট পাৰ্টিকুলাৰ মানুহজনৰ ইনফৰমেশন খিনি ভৰালে এটা বায়োডাটা ৰেডি হৈ যাব সো এটা এটা বায়োডাটাৰ বা ৰিজিউমৰ এটা টেমপ্লেট সো তেনেকৈ আমি ইয়াৰ পৰা ইনবিল্ট টেমপ্লেট ব্যৱহাৰ কৰিও আমি কাম কৰিব পাৰো নাই বা আমি নিজাকৈও আমি কি কৰিব পাৰো টেমপ্লেট বনাব পাৰো সো আমি নিজাকৈ বনাবৰ বাবে প্ৰথমতে আমি এটা ব্ল্যাঙ্ক ডকুমেন্ট আনি ল'ব লাগিব সো ফাইলত গলো নিউ ক্লিক কৰিলো আৰু ব্ল্যাঙ্ক ডকুমেন্টত ক্লিক কৰিলো এতিয়া আমি ইয়াতে নিজাকৈ এটা টেমপ্লেট বনাম সাপোজ মই এটা সাৰ্টিফিকেটৰ টেমপ্লেট বনাম এতিয়া সাৰ্টিফিকেট মই সাপোজ মোৰ চেনেলৰ নামতে এটা ইনষ্টিটিউট সাপোজ মোৰ চেনেলৰ নামটোতে কৰিম আৰু এটোৰ পৰা মই এটা সাৰ্টিফিকেট ইস্যু কৰিম এটা পাৰ্টিকুলাৰ ষ্টুডেন্টক বা সব ষ্টুডেন্টৰ বাবে মই টেমপ্লেটটো বনাই থৈ দিম আৰু এই সাৰ্টিফিকেটৰ টেমপ্লেটটো মই বাৰে বাৰে প্ৰত্যেকটো ষ্টুডেন্টৰ কাৰণে ইউজ কৰিম যেনে এই
কোনোবা এটা পাৰ্টিকুলাৰ কোৰ্স কমপ্লিট কৰিছে সো সাৰ্টিফিকেটৰ টেমপ্লেটটো আমি কেনেকৈ বনাম সাপোজ মই এটা ফাৰ্ষ্টতে মই ইনষ্টিটিউটৰ লোগোটো দিব বিচাৰিছো সো মই প্ৰথমতে হেডাৰটো ইনসাৰ্ট কৰি লম তোমালোকে ক্লাস 9তে পাইছা যে হেডাৰ কেনেকৈ আনিব লাগে ইনসাৰ্টত যাম আৰু ইয়াতে দেখিবলৈ পাইছা হেডাৰ এণ্ড ফুটাৰৰ পৰা হেডাৰটো ক্লিক কৰি মাৰ সাপোজ মই ইয়াতে প্ৰথমতে লৈ লৈছো প্ৰথম ফৰমেটটো লৈছো আৰু ইয়াতে মই লোগোটো আনিম সো মোৰ ইনষ্টিটিউটৰ লোগোটো সাপোজ মই আমি পিকচাৰ কেনেকৈ আনো ইনসাৰ্টত যাওঁ আৰু পিকচাৰ্ছৰ পৰা মই দিস ডিভাইস অৰ্থাৎ মোৰ ইয়াৰে ডিভাইসৰ যেটো লোগো আছে মই হেতু এটা আনি দিলো দেখিছা ইয়াতে সো মই এনেকৈ মোৰ লোগোটো এতে বহাই দিলো তাৰ পিছত মই লিখিলো সাৰ্টিফিকেট জি লিখিব লগা আছে সো সবৰে সাৰ্টিফিকেটৰ ফৰমেটটো বেলেগ হয় সো মই সাপোজ এনেকৈ দিব বিচাৰিছো সাৰ্টিফিকেট অফ এচিভমেন্ট মই ওপৰত দিম টকমান ডাঙৰ কৰি দিলো কালাৰ দিলো মান ডাৰ্ক কালাৰ এটা দিছো সো সাপোজ মই ইয়াতে ইখিনি লিখি দিলো আৰু এটা মই সাৰ্টিফিকেটটো তলত টাইপ কৰিম মেইন কন্টেন্টস খিনি so this certificate is proudly awarded to jijonok ji studentok dia hobo studentor naam ami eta korim so ekane dot dot di thoi disu for kihor karone for successfully completing 3 months course in computer application এনেকৈ দি তাৰ পিছত মই দি দিলে এনেকৈ I wish or her a bright future তোমালোকে জি লিখা মই এটা জাস্ট এনেটা ৰাফ কে এটা বনাইছো সাৰ্টিফিকেটৰ টেমপ্লেটস তাৰ পিছত ইয়াতে জি থাকে ডাইৰেক্টৰ চেয়াৰম্যান জি থাকে মই সাপোজ ডাইৰেক্টৰ লিখিলো তাৰ পিছত এতে মই এটা যেটো ইনষ্টিটিউটৰ পৰা সাৰ্টিফিকেটটো ইস্যু কৰা হ'ব ইনষ্টিটিউটৰ নাম দিছো সো এনেকৈ মই সাৰ্টিফিকেটৰ মই টেমপ্লেটটো ৰেডি কৰি দিলো আৰু তাৰ পিছত তোমালোকে ইয়াতে ডেটটো দিব পাৰা ডেট দি তলত দিব পাৰা ডেটটো দি ডেটটো ফিল আপ কৰি লব সো তেনেকৈ মই সাৰ্টিফিকেট এনেকৈ যিকোনো এটা টপিকৰ ওপৰত আমি এনেকৈ টেমপ্লেট বনাব পাৰো সো মই ইয়াতে সাৰ্টিফিকেটৰ টেমপ্লেটটো বনালো এতিয়া আমি টেমপ্লেট বনোৱাৰ পিছত সেভ কেনেকৈ কৰি থম টেমপ্লেট হিচাপে সেভ কৰিব লাগিব সেভ কৰাৰ বাবে তোমালোকে যাবা ফাইল মেনু তাৰ পিছত আমি সেভ এজত ক্লিক কৰিবা তাৰ পিছত আমি ব্ৰাউজত ক্লিক কৰিলো ক্লিক কৰা অৰ্থাৎ কোড আমি সেভ কৰিম এটা আমি ব্ৰাউজত ক্লিক কৰি পালে আহি গল আমাৰ লোকেশনটো এটা অটোমেটিক যেটো বাই ডিফল্ট লোকেশন থাকে হেতু যদি আমি চেঞ্জ নকৰো তেতিয়া হলে অটোমেটিক আমাৰ এটা পাৰ্টিকুলাৰ এৰিয়াত আমাৰ টেমপ্লেট খিনি আমাৰ সেভ হৈ থাকিব নিজে বনোৱা টেমপ্লেট খিনি আমি তাৰ পৰা ওপেন কৰি লব পাৰো সো মই এই লোকেশনটো চেঞ্জ নকৰো যেটো আছে আৰু মই দেখাই দিম যে কোন লোকেশনত একচুয়ালি টেমপ্লেটটো আমি নিজে বনোৱা টেমপ্লেট খিনি সেভ হৈ থাকে আৰু এতে এটো চেঞ্জ নকৰো তোমালকে ইচ্ছা কৰিলে এটো টেমপ্লেট তোমালকে ডেস্কটপত বা ডকুমেন্টছত যত ইচ্ছা তোমালকে ইয়াৰ পৰা সিলেক্ট কৰি তাতে সেভ কৰি থব পাৰা মই এটো চেঞ্জ কৰা নাই তাৰ পিছত আমি এটা ফাইলৰ নাম দিম সো মই ইয়াতে ফাইলৰ নামটো দি দিছো সাৰ্টিফিকেট বুলি দিদু সাৰ্টিফিকেট যেটো সাৰ্টিফিকেটৰ বনাই আছো সাৰ্টিফিকেট টেমপ্লেট বুলি ফাইলৰ নামটো মই সাৰ্টিফিকেট টেমপ্লেট বুলি দি দিও আৰু সেভ এজ টাইপ মেইন যেটো ইম্পৰ্টেন্ট কথা যে আমি সেভ কৰোতে কি বুলি সেভ কৰিব লাগিব আমি যিকোনো MS Wordৰ ফাইল এটা জেনাৰেলি সেভ কৰি আমি যেটো সেভ কৰো তেতিয়া আমি এটো ওয়ার্ড ডকুমেন্ট বুলি সেভ কৰো নাইবা ওয়ার্ড 97 2003 ডকুমেন্ট এই দুটা ভিতৰ যিকোনো এটা ফৰমেটত আমি সেভ কৰো কিন্তু টেমপ্লেট সেভ কৰোতে আমি সদায় ওয়ার্ড টেমপ্লেটটো চুজ কৰিব লাগিব অৰ্থাৎ ওয়ার্ড টেমপ্লেটত আমি ক্লিক কৰিব লাগিব হেতু সদায় মনত ৰাখিবা টেমপ্লেটটো আমি ওয়ার্ড টেমপ্লেট হিচাপে সেভ কৰিম আৰু এটো ক্লিক কৰাৰ লগে লগে তাৰ পিছত আমি সেভ বাটনত ক্লিক কৰি দিম সো সেভ বাটন ক্লিক কৰাৰ লগে লগে এতিয়া আমি চাম যে
এই মই বনোৱা টেমপ্লেটটো এটা কোড সেভ হৈছে আমি এতিয়া চাম যে ফাইলত যাম তাৰ পিছত যেতিয়া নিউ ক্লিক কৰিম মই কৈছিলো যে নিউ যেতিয়া আমি ক্লিক কৰিম তেতিয়া আমি এমএছ অফিসত বনোৱা এমএছ অফিসে দিয়া আমাক কিছুমান ফ্ৰী ইনবিল্ট কিছুমান আমাক টেমপ্লেট দিয়ে এটো আমি অফিসত ক্লিক কৰিলে পাও আৰু পাৰ্সোনাল যেটো ফোল্ডাৰ এটা পাৰ্সোনাল যদি ক্লিক কৰো আমি যিবোৰ টেমপ্লেট বনাইছো সেই টেমপ্লেটবোৰ আমি পাৰ্সোনালত পাম So হেকাৰণে মই লোকেশনটো চেঞ্জ কৰা নাছিলো এই মাত্ৰ সা মই বনাইছো সাৰ্টিফিকেট টেমপ্লেট বুলি তোমালোকে দেখিছা যে সাৰ্টিফিকেট টেমপ্লেট এটা আহি গৈছে সো সাৰ্টিফিকেট টেমপ্লেটটো এটো এটা মই ক্লিক কৰাৰ লগে লগে ওপেন হৈ গৈছে সো অটোমেটিক যদি তুমি লোকেশন চেঞ্জ নকৰা তেতিয়ালৈকে অটোমেটিক হে পাৰ্সোনাল ফোল্ডাৰটোৰ ভিতৰত তুমি বনোৱা টেমপ্লেটটো অটোমেটিক সেভ হৈ যাব আৰু এই সাৰ্টিফিকেটটো তোমালোকে বেলেগৰ কাৰণে জাস্ট নামটোতে টাইপ কৰি ডেটটো টাইপ কৰি আৰু তে জাস্ট তেওঁ ডাইৰেক্টৰ তেওঁ সাইনটো কৰি জাস্ট এজনক সাৰ্টিফিকেট দি দিব পাৰিব বা প্ৰিন্ট ওলাই দিব পাৰিব সো এই টেমপ্লেটটো বাৰে বেলেগৰ কাৰণে ইউজ কৰিব পৰা যাব সো আশা কৰিছো তোমালোকে বুজি পাইছা যে টেমপ্লেট কি ধৰণে বনাব পাৰি সো তোমালোক মই সাৰ্টিফিকেটৰ টেমপ্লেট বনাইছো তোমালোকে বায়োডাটাৰ এখন টেমপ্লেট বনাই থব পাৰা ধুনিয়াকৈ বা ক্যাশ মেমৰ বা ভাউচাৰৰ জি হয় জি টপিকৰ ওপৰত তোমালোকে এনেকৈ টেমপ্লেট বনাই বাৰে ইউজ কৰি থাকিব পাৰা সো আশা কৰিছো তোমালোকৰ এই টপিকটো ক্লিয়াৰ হৈ গৈছে সো পৰৱৰ্তী প্ৰ্যাকটিক্যাল যেটো টপিক হ'ব আমাৰ স্প্ৰেডশীটৰ ওপৰত হ'ব অৰ্থাৎ এমএছ এক্সেলৰ ওপৰত হ'ব আৰু এমএছ এক্সেলৰ ওপৰত মোৰ অলৰেডি 5-6টা ভিডিও আছে তোমালোকে এমএছ এক্সেলৰ প্লেলিষ্টৰ পৰা চাই ল'ব পাৰা তাৰ পিছত আমি এমএছ এক্সেলৰ কেইটামান কৰিম যেনেকৈ আমি ম্যাক্ৰো বনোৱাটো শিকিম তাৰ পিছত আমি হাইপাৰলিংক ক্ৰিয়েট কৰা শিকিম তাৰ পিছত আমি ডাটা কনসলিডেশনটো আমাৰ লাগিব তোমালোকৰ তাৰ পিছত সাবটোটেলৰ ওপৰত মোৰ ভিডিও আছে পাৰ্ট 6 ভিডিওটো তোমালোকে চাই ল'বা সো হেইটো টপিক মই আলোচনা নকৰো এমএছ এক্সেলৰ সাবটোটেল ভিডিওটো তোমালোকে চাই ল'বা সাবটোটেলটো লাগিব সিলেবাসত আছে তাৰ পিছত আমি ডাটাবেসটো কৰিম এমএছ এক্সেসটো কৰিম সো জিগেটা টপিকৰ ওপৰত অলৰেডি মই ভিডিও বনাইছো হেই ভিডিওৰ লিংকবোৰ মই ডেসক্ৰিপচনত দি দিম তোমালোকে তাৰ পৰা চাই ল'বা আৰু বাকিখিনি টপিকৰ ওপৰত মই ভিডিও বনাম তোমালোকে ভিডিওটো কেনেকুৱা পালা মোক কমেন্টত জনালে মই ভাল পাম আৰু ভিডিওটো যদি তোমালোকে উপকৃত হৈছা তেতিয়াহলে লাইক কৰিবা আৰু তোমালোকৰ আন বন্ধুৰ হৈতেও তোমালোকে ভিডিওটো শেয়াৰ কৰিবা আৰু চেনেলত যদি নতুন আছে তেতিয়ালে চেনেলটো সাবস্ক্ৰাইব কৰি থবা যাতে তোমালোকে পৰৱৰ্তী ভিডিওবিলাকৰ নটিফিকেশন লগে পাই যাম কাৰণ মই থিওৰি টপিকবিলাকৰ ওপৰত কোৱেশ্চন আনসাৰ ভিডিও লৈ আহিম কোৱেশ্চন পেপাৰ ডিসকাস কৰিম আৰু প্ৰ্যাকটিক্যালৰ গোটে সিৰিজটো কমপ্লিট কৰিম তোমালোকৰ 25 ফেব্ৰুৱাৰীৰ আগে সো আজিৰ ভিডিওটো ইয়াতে শেষ কৰিছো থ্যাংক ইউ